আজিৰ ভিডিঅ'টোত আমি চাম যে কাৰেণ্ট এফেয়াৰ্স আমি APSC CCE কাৰণে কেনেকৈ কভাৰ কৰিব পাৰোঁ সবৰে নিজৰ নিজৰ এটা কাৰেণ্ট এফেয়াৰ্স পঢ়া ৱে এটা থাকে কিছুমানে নিউজ পেপাৰ্স ৰাতিপুৱাই সোনকালে উঠি পঢ়ি লয় কিছুমানে আকৌ নিউজ পেপাৰখন পঢ়ি ভাল নাপায় আৰু নিউজ পেপাৰ পঢ়িলেও কিছুমান বস্তু থাকি যাব পাৰে কভাৰ নহ'ব পাৰে গতিকে সেইবোৰৰ বাবে আমি ভালদৰে পইণ্টছখিনি আজি ডিছকাছ কৰিম কোনকেইটা চ'ৰ্চেছ আমি ব্যৱহাৰ কৰিলে ভালদৰে কাৰেণ্ট এফেয়াৰ্সটো কভাৰ হৈ যাব সেইখিনি কথা ডিছকাছ কৰিম সো ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে মই মোৰ নিজৰ পৰিচয় আপোনালোকৰ আগত দিব খুজিছোঁ নমস্কাৰ মোৰ নাম মেঘনা সহৰীয়া আৰু মই এগৰাকী এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে চিলেক্ট হৈছোঁ ইন দ্য APSC CCE 2022 this was my first attempt in any civil services examination আৰু মোৰ এডুকেশ্যনেল বেকগ্ৰাউণ্ড হ'ল I am a chemical engineer সো ভিডিঅ'টো আৰম্ভণি কৰিছোঁ যদি মই ক'ব যাওঁ কাৰেণ্ট এফেয়াৰ্সৰ তিনিটা ৰাফ চ'ৰ্চেছ বুলি ক'ব পাৰোঁ প্ৰথমটো হ'ল অবভিয়াছলি নিউজ পেপাৰ ছেকেণ্ডটো হ'ল কাৰেণ্ট এফেয়াৰ্স মেগাজিন আৰু থাৰ্ডটো হ'ল আছাম ইয়েৰ বুক বা যিকোনো ইয়েৰ বুক স্পেচিফিকেলি আছাম ইয়েৰ বুক ফৰ APSC CCE কিছুমান আৰু বুকছ থাকে যেনেকৈ মনোৰমা বা কিছুমান মেগাজিনছ থাকে সেইবোৰৰ বিষয়ে আমি আহি আছোঁ প্ৰথমতে আমি ষ্টাৰ্ট দিছোঁ উইথ দ্য কাৰেণ্ট এফেয়াৰ্স মেগাজিন এতিয়া হ'ল নেশ্যনেল যোনখিনি নিউজ থাকে সেইখিনি কভাৰ কৰিবৰ কাৰণে আপোনাৰ কেইবাটাও কাৰেণ্ট এফেয়াৰ্স মেগাজিনছ আহে which are free of cost কেইবাটাও কোচিং ইনষ্টিটিউটছে ফ্ৰী অফ কষ্ট কাৰেণ্ট এফেয়াৰ্স মেগাজিন ৰেগুলাৰলি নিজৰ ৱেবছাইটছত আপলোড কৰে চ' আপোনালোকে তাৰ পৰাই কাৰেণ্ট এফেয়াৰ্স ফৰ নেশ্যনেল লেভেল কভাৰ কৰি ল'ব পাৰে ফৰ এক্সাম্পল ভিজন IAS ৰাউজ IAS নেক্সট IAS ফিজিক্সৱালা IAS এনেকুৱা কেইবাটাও কাৰেণ্ট এফেয়াৰ্স মেগাজিনছ পাই যাব গতিকে যিকোনো এটা কাৰেণ্ট এফেয়াৰ্স মেগাজিন আপুনি চুজ কৰিলে হ'ল আৰু এতিয়া হ'ল যে কাৰেণ্ট এফেয়াৰ্স মেগাজিন কিয় মই কৈ আছোঁ চাবলৈ বিকজ ফৰ এক্সাম্পল মই লৈছোঁ ভিজন IAS মই ফ'ল' কৰিছোঁ ভিজন IAS গতিকে তাতে আপোনাৰ এনেকুৱা হয় যে টপিক ৱাইজ বা GS পেপাৰ ৱাইজ কাৰেণ্ট এফেয়াৰ্সখিনি কভাৰ কৰা থাকে ফৰ এক্সাম্পল প্ৰথমতে পলিটিখিনি দিলে তাৰপিছত আপোনাৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছখিনি দিলে এনেকৈ তাৰপিছত হিষ্ট্ৰীখিনি দিলে এনেকৈ আপোনাৰ ছাবজেক্ট ৱাইজ বা GS পেপাৰ ৱাইজ টপিকছবোৰ কভাৰ কৰা থাকে সেইকাৰণে মই এনেকুৱা নিচিনা মেগাজিনছবোৰ ভাল পাওঁ আৰু এটা কথা হ'ল যে পলিটি ফৰ এক্সাম্পল চ' পলিটিৰ পাৰ্টখিনিত আপোনাৰ সুপ্ৰিম কোৰ্টে ছাপ'জ লেটেষ্ট কিবা এটা ভাৰ্ডিক্ট দিলে গতিকে কাৰেণ্ট এফেয়াৰ্স মেগাজিনছত কি হয় যে আপোনালোকৰ সেই ভাৰ্ডিক্টটোৰ লগত কি ধৰণৰ আগৰ কিবা যদি লজ জড়িত হৈ আছিলে কিবা গভৰ্ণমেণ্টে যদি অলৰেডি কিবা ল পাছ কৰি থৈ দিছিলে তাৰ ওপৰত আৰু কিছুমান যদি আৰ্টিকল যি জড়িত হৈ আছে সেইবোৰৰ কথা চবখিনি মেনশ্যন থাকে তাতে সেইকাৰণে মই ভাল পাওঁ আৰু লগতে আপোনাৰ ৱেজ ফৰৱাৰ্ড কেনেকৈ ইম্প্ৰুভ কৰিব পাৰি বা আপুনি ৱে ফৰৱাৰ্ড যোনটো আনচাৰ্ছত লিখে আনচাৰ ৰাইটিঙৰ সময়ত চ' সেইবোৰ বস্তু আপোনাৰ লিখা থাকে গতিকে কাৰেণ্ট এফেয়াৰ্স মেগাজিন সেইবোৰৰ বাবে ইম্পৰ্টেণ্ট হৈ যায় আৰু কেতিয়াবা এনেকুৱা হয় যে আমি নিউজ পেপাৰ পঢ়িলেও কিছুমান বস্তু আমি স্কিপ কৰি দিওঁ বা আমি গম নাপাওঁ মানে ইম্পৰ্টেণ্ট আছিলে আৰু আমি ধৰিব নোৱাৰিলোঁ সেইবোৰ বস্তু আপোনাৰ কাৰেণ্ট এফেয়াৰ্স মেগাজিনত কমপ্লিট হৈ যাব সেইকাৰণে কাৰেণ্ট এফেয়াৰ্স মেগাজিনটো চোৱাটো ভাল আৰু লগতে কিছুমানে মোক সুধি আছিলে যে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ কেনেকৈ কভাৰ কৰা যায় চ' কাৰেণ্ট এফেয়াৰ্স মেগাজিনছবোৰতে ফৰ এক্সাম্পল ভিজন IAS মই কৈ আছোঁ তাতে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ আপোনাৰ ভালদৰে উইথ মেপছ উইথ ডায়েগ্ৰামছ আহিয়ে যায় ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছখিনি ধুনীয়াকৈ থাকে প্ৰত্যেকটা এডিশ্যনছতে মানে প্ৰত্যেকটা মান্থতে আপোনাৰ লেটেষ্ট ইণ্টাৰনেশ্যনেল ৰিলেশ্যন আপডেটছখিনি থাকে গতিকে তাতে আপুনি স্পেচিফিকেলি মেপছবোৰ চাবলৈ নাপাহৰিব মেপছ ইজ ছুপাৰ ইম্পৰ্টেণ্ট যেতিয়া আমাৰ সময়ত আছিয়ান কাণ্ট্ৰিজৰ ওপৰত এটা কুৱেশ্যন সুধিছিলে তাতে ডায়েগ্ৰাম মানে মেপছ আঁকিবলগীয়া হৈছিলে চ' সেইবোৰ মোৰ মানে ভিজন IAS বা আৰু তাৰ লগতে মই মেপছ চাইছিলোঁ কাৰণে মোৰ সুবিধা হৈ গৈছিলে আনচাৰটো লিখিবলৈ সেইকাৰণে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছো আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্স মেগাজিনেদি কভাৰ হৈ যাব আৰু লগতে এনভাইৰনমেণ্ট এতিয়া এনভাইৰনমেণ্টৰ টপিকটো ইম্পৰ্টেণ্ট হৈ যায় অফক'ৰ্ছ বিকজ আজিকালি এনভাইৰনমেণ্ট ৰিলেটেড বহুত কুৱেশ্যন সোধে বথ ইন প্ৰিলিমছ এণ্ড মেইনছ গতিকে এনভাইৰনমেণ্টত আপোনালোকে আৰু এটা কাম কৰিব এটা ব'নাছ পইণ্ট কৈছোঁ মই যে যেতিয়া আপুনি কাৰেণ্ট এফেয়াৰ্ছত কিবা এটা পালে ছাপ'জ নেশ্যনেল পাৰ্ক এটা পালে বা ৱাইল্ড লাইফ চেঞ্চুৰী এটা পালে চ' সেই টপিকটোৰ লগতে আপুনি নিজৰ এটলাছখন খুলি ল'ব এটলাছখন লগত ৰাখিব ইট ইজ ইম্পৰ্টেণ্ট টু হেভ দ্য লেটেষ্ট এডিশ্যন অফ এটলাছ আৰু তাতে আপুনি যদি নেশ্যনেল পাৰ্কখনৰ নাম পালে বা ৱাইল্ড লাইফ চেঞ্চুৰীটো পালে এটলাছখনত খুলি চাব যে ক'ত আছে নেশ্যনেল পাৰ্কখন ক'ত আছে ৱাইল্ড লাইফ চেঞ্চুৰীটো এনেকৈ আপোনালোকৰ মেপৰ নলেজটো বাঢ়ি যাব ইট উইল বি হেল্পফুল ফৰ বথ ইয়ৰ প্ৰিলিমছ এণ্ড মেইনছ
ইম্পৰ্টেণ্ট মাউণ্টেইন ৰেঞ্জেছ ইম্পৰ্টেণ্ট ৰিভাৰ্ছ সেইবোৰ বস্তু লগে লগে আপুনি চাই যাব পাৰে আৰু এটা হ'ল যে কাৰেণ্ট এফেয়াৰ্ছ মেগাজিনো বহুত বাল্কি হ'ব পাৰে গতিকে কি গোটেই চেণ্টেন্স ৱাইজে আমি পঢ়িব লাগিব নেকি কাৰণ এনেকৈ হ'লেতো আমাৰ বহুত সময় খাই দিব গতিকে নহয় এনেকুৱা হয় যে কাৰেণ্ট এফেয়াৰ্ছ মেগাজিনছবোৰ বহুতকেইটা নিউজে ৰিপিটেড থাকে মান্থলি আপুনি চাবচোন কিছুমান টপিকছ ৰিপিটেড থাকে গতিকে যোনবোৰ টপিকছ ৰিপিটেড আছে মই কোৱা নাই যে স্কিপ কৰি দিব কাৰণ কেতিয়াবা আমাৰ সেনেকৈ ৰিভিজনো হৈ থাকে এটা টপিকৰ কিন্তু আপুনি জাষ্ট ওপৰে ওপৰে চকুটো ফিৰাই চাব পাৰে যে আচ্ছা আচ্ছা এনেকুৱা নিউজ আপুনি মানে মুঠতে এটা টপিকতে বেছি সময় নলগাব সেই টপিকটো আপুনি কেতিয়াবা কিছুমান অকণমান ইজি টপিকছ থাকে চ' ওপৰে ওপৰে আপুনি যেতিয়া পেৰাগ্ৰাফটো চাই যাব তেতিয়া ইম্পৰ্টেণ্ট ৱৰ্ড আৰু চেণ্টেন্স যোনটো দেখা পাব সেইকেইটা আপুনি হাইলাইট কৰি ল'ব দেট উইল বি মোৰ দেন এনাফ আৰু এটা কথা যে আপুনি কাৰেণ্ট এফেয়াৰ্ছৰ এই যোনটো মেগাজিন আছে তাৰ পৰাও আকৌ নোটছ বনাব নেকি I will say that no, this is not the right way কাৰণ এনেকৈ আপোনালোকৰ বহুত সময় যাব অলৰেডি আপুনি কাৰেণ্ট এফেয়াৰ্ছ মেগাজিনখন পঢ়োঁতে সময় লাগিছে অন টপ অফ দেট যদি আপুনি তাৰ ওপৰতো নোটছ বনায় তেনেহ'লে ইট উইল টেক আপ আ লট অফ ইয়ৰ টাইম মেইন চিলেবাছটো কমপ্লিট কৰিবলৈ অলপ দিগদাৰী হৈ যাব পাৰে গতিকে যোনটো মেগাজিন আছে আপুনি চাপ'জ এটা টপিক পঢ়িলে সেই টপিকটো পেৰাগ্ৰাফটো যে পঢ়ি ল'লে মই যেনেকৈ হাউ টু ষ্টাডি ভিডিঅ'টোত কৈছিলোঁ ঠিক সেনেকৈ আপুনি টপিকটো পঢ়ি লোৱাৰ পিছত এবাৰ ৰিডিং কৰি লোৱাৰ পিছত তাৰপিছত আণ্ডাৰলাইন কৰিব যে ইম্পৰ্টেণ্ট ৱৰ্ড কি পালে ইম্পৰ্টেণ্ট চেণ্টেন্স কি পালে গোটেই টপিকটো চব সময়তে ইম্পৰ্টেণ্ট নাথাকে কেইটামান ৱৰ্ডছ ইম্পৰ্টেণ্ট থাকিব কেইটামান চেণ্টেন্সেছহে ইম্পৰ্টেণ্ট থাকিব আৰু লগতে ডায়েগ্ৰামটো ইম্পৰ্টেণ্ট থাকিব গতিকে সেইকেইটা বস্তু আপুনি হাইলাইট কৰি থৈ দিব তেতিয়া নেক্সট টাইম যেতিয়া আপুনি ৰিভিজন কৰিব খুজিছে তেতিয়া সেই হাইলাইটেড ৱৰ্ডছ আৰু চেণ্টেন্সেছ আৰু লগতে ডায়েগ্ৰামছ এটা ৰিভাইজ কৰিলে হৈ যাব আপুনি বেলেগকৈ আৰু নোটছ বনাব নালাগে নেক্সট হ'ল গতিকে আপুনি সদায় আফটাৰ ৰিডিং দ্য এণ্টায়াৰ টপিক অনলি দেন হাইলাইট নহ'লে গোটেই টপিক বা গোটেই কাৰেণ্ট এফেয়াৰ্ছ মেগাজিনটো আপোনাৰ হাইলাইট হৈ যাব চ' ডোণ্ট ডু দেট ইয়াৰ পিছত হ'ল যে আমি নিউজ পেপাৰ কোনখন পঢ়িম চ' নিউজ পেপাৰ মই ক'ম যে APSC CCE কাৰণে আছাম ট্ৰিবিউন বা আছাম বেছ যোনবোৰ নিউজ পেপাৰ্ছ থাকে সেইবোৰ পঢ়াটোৱে ভাল মই আছাম ট্ৰিবিউন চাইছিলোঁ যিহেতু মই আছাম ট্ৰিবিউনৰে কথা ক'ম আপোনালোকে মানে এতিয়া কিছুমানে সোধে যে নিউজ পেপাৰখন কেনেকৈ কাভাৰ কৰা যায় যিহেতু বহুতে নিউজ পেপাৰ আগতে নপঢ়িছিলে আৰু নতুনকৈ পঢ়া ষ্টাৰ্ট কৰিছে ইনফেক্ট মোৰ সময়তে সেইটোৱে হৈছিলে মই নতুনকৈ পঢ়া ষ্টাৰ্ট কৰিছিলোঁ নিউজ পেপাৰখন বিফৰ মাই প্ৰিপেৰেশ্যনছ আৰু তাকো মই ইমান ৰেগুলাৰলি পঢ়া নাছিলোঁ গতিকে মই ক'ম যে যেতিয়া নিউজ পেপাৰখন আপুনি খুলি চাব তেতিয়া লগালগ দেখা পাব যে কেইবাটাও গভৰ্ণমেণ্ট নটিচেছ আছে কেইবাটাও ইনচিডেণ্টছ এক্সিডেণ্টছ এইবোৰ আছে আপুনি পাৰিলে সেইবোৰ ইগন'ৰ কৰিব বিকজ দ'জ নিউজ আৰ নট গোয়িং টু হেল্প ইন ইয়ৰ কাৰেণ্ট মানে ইন ইয়ৰ এক্সামছ বা আনচাৰ ৰাইটিং গতিকে আপুনি চিধি প্ৰথমতে যদি সময় নাথাকে কোনোবা দিনাখন তেনেহ'লে গোটেই নিউজ পেপাৰখন চাবলৈ তেতিয়া আপুনি এডিটৰিয়েল ছেকশ্যনটোতে আহি যাব এডিটৰিয়েল ছেকশ্যনছত মেক্সিমামখিনি যোনখিনি এডিটৰিয়েলছ থাকে তাতে সেইবোৰ আপোনাৰ GS পেপাৰৰ লগত ৰিলেটেড পাব গতিকে সেইবোৰ আপুনি চাই যাব এতিয়া এডিটৰিয়েলটো গোটেইটো পঢ়িব লাগিব নেকি আপুনি ৰাফলি জাষ্ট চকু ফিৰাই চাই ল'ব পাৰে সময় নাথাকিলে ইম্পৰ্টেণ্ট ৱৰ্ডছ লেটাৰ্ছ পাই যাব সেনেকৈ আপুনি কাভাৰ কৰিব লাগিব উপায় নাই যদি ইম্পৰ্টেণ্ট এডিটৰিয়েল হয় অলপ ভালদৰে বেছি গুৰুত্ব দিব আৰু কিছুমান যদি লাইট হাৰ্টেড এডিটৰিয়েলছ হয় যোনবোৰ ষ্টিল চিলেবাছৰ লগত ৰিলেটেড সেইবোৰ ওপৰে আপুনি চকু ফিৰাই গ'লে হ'ল দেট ইজ আ ষ্ট্ৰেটেজি উইচ ইউ হেভ টু ডেভেলপ অন ইয়ৰ অ'ন মানে কিছুমান বস্তু আপুনি কৰোঁতে যেতিয়া ফেমিলিয়াৰ হৈ যাব তেতিয়া নিজে শাৰ্পন হৈ যাব এটা হ'ল যে আমি যিখিনি নিউজ পেপাৰ পঢ়িলোঁ তাৰ পৰা নোটছ বনোৱাটো জৰুৰী নেকি হয় নিউজ পেপাৰৰ পৰা নোটছটো বনোৱা জৰুৰী হৈ যায় কাৰণ আমি যদি কিবা এটা ইম্পৰ্টেণ্ট নিউজ পালোঁ সেইটো পিছলৈ আকৌ মনত থাকিব কেনেকৈ আপুনি যদি ক'ৰবাত লিখি থৈ দিয়ে আৰু সেইটোক বাৰে প্ৰতি দেখা পাই থাকে তেতিয়াহে মনত থাকিব কাৰণ এক্সামৰ আগতে আপোনাৰ নিউজ পেপাৰকেইখন খুলি ৰিভাইজ কৰাৰ সময় নাথাকে গতিকে আপুনি কি কৰিব যে যোনটো কাৰেণ্ট এফেয়াৰ্ছ মেগাজিন ফ'ল' কৰি আছে তাতে against a particular related topic suppose GSৰ কিবা এটা এনেকুৱা এটা টপিক পালে যোনটো নিউজ পেপাৰটো আছে আৰু সেই টপিকটো আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছ মেগাজিনটোতো আছে ৰিলেটেড হৈ আছে অলপ হ'লেও ৰিলেটেড আছে চ' তাৰ ছাইডৰ ফালে অলপমান খালী জেগাতে আপুনি আছাম বেছ নিউজ পেপাৰ নিউজটো লিখি ল'ব 1 word 2 word বা 1 sentence 2 sentence তাতে কাভাৰ কৰিব চেষ্টা কৰিব বেছি লম্বা পেৰাগ্ৰাফ কৰি নল'ব নহ'লে ৰিভাইজ কৰিবলৈ আমনি লাগিব শ্বৰ্টকৈ লিখি ল'ব একদম শ্বৰ্টকৈ আপুনি নিজে বুজি পালে হ'ল নিড নট বি এ পাৰফেক্ট চেণ্টেন্স নিড নট বি মেকিং ফুল চেন্স আপুনি বুজি পালে হ'ল কথাটো এনেকৈ আপুনি ছাইডৰ ফালে লিখি ল'ব তেতিয়া বোথ আপোনাৰ নেশ্যনেল এণ্ড আছাম বেছ নিউজখিনি কাভাৰ হৈ থাকিব আৰু এটা কথা হ'ল যে ইমানখিনিতো আমি পঢ়িলোঁ এতিয়া পঢ়ি পেলাই আমি ৰিভাইজ কেতিয়া কৰিম আপুনি উইকলি ৰিভাইজ কৰিব পাৰে লাইক আফটাৰ 2-3 উইকছ এবাৰ ৰিভাইজ কৰি ল'লে আফটাৰ 1 month ৰিভাইজ কৰি ল'লে সেনেকৈ ৰিভিজন কৰাটো জৰুৰী দেই নহ'লে আপুনি পাহৰি যাব গতিকে ৰিভাইজটো কৰি ল'ব তেনেকৈ আমাৰ কাৰেণ্ট এফেয়াৰ্ছখিনি নেশ্যনেল আৰু যোনটো আপোনাৰ আছাম বেছ কাভাৰ হৈ থাকিব
আৰু এটা মই কথা ক'ব খুজিছোঁ যে আপুনি যেতিয়া নিউজ পেপাৰ পঢ়িলে আজিকালিতো এনভাইৰনমেণ্টৰ ওপৰত বহুত প্ৰশ্ন সোধে ছাপ'জ আপুনি পঢ়িলে যে ৱাইল্ড লাইফ চেঞ্চুৰীৰ ওপৰত চ' নিউজ পেপাৰত আপুনি পঢ়ি ল'লে ৱাইল্ড লাইফ চেঞ্চুৰী বা কাজিৰঙাৰ বিষয়ে পঢ়ি ল'লে তেতিয়া আপুনি কিছুমান টপিকছ তেনেকৈ থাকে যেনেকৈ মেন এনিমেল কনফ্লিক্ট আৰু আপুনি কিছুমান ডায়েগ্ৰামছ থাকে যেনেকৈ আপোনাৰ বায়'স্ফিয়াৰ ৰিজাৰ্ভ মানে কেটেগৰাইজ কৰা থাকে ফৰ এক্সাম্পল দ্য ক'ৰ এৰিয়া আৰু বাফাৰ জ'ন ট্ৰানজিশ্যন জ'ন আৰু কোনখিনি এৰিয়াত আপোনাৰ মেন এনিমেল কনফ্লিক্ট হৈছে এনেকুৱা নিচিনা বস্তু কিছুমান ডায়েগ্ৰামছ আছে আপোনাৰ চাৰ্কুলাৰ ডায়েগ্ৰামছ আছে ভেন ডায়েগ্ৰামৰ নিচিনা চ' সেইবোৰ ডায়েগ্ৰামো আপুনি কাৰেণ্ট এফেয়াৰ্ছৰ ছাইডৰ ফালে আঁকি ল'ব যোনটো আপুনি লিখিছে তাতে ছাইডৰ ফালে আঁকি ল'ব তেতিয়া আপোনাৰ মেইনছৰ সময়ত যে মই এই ডায়েগ্ৰামটো আঁকিব লাগে সেই বস্তুটো মনত থাকিব গতিকে সেইকাৰণে কৈছোঁ when you are making notes ছাইডৰ ফালে পাৰিলে অলপ সৰু সৰু ডায়েগ্ৰামো ৰিলেটেড ডায়েগ্ৰাম দেই ৰিলেটেড ডায়েগ্ৰামছ আঁকি ল'ব ডায়েগ্ৰামছটো বহুত স্ক'ৰ কৰিবলৈ ভাল হৈ যায় ইট মেক্স ইউ আনচাৰ ডিফাৰেণ্ট ফ্ৰম আদাৰ্ছ আৰু এটা হ'ল যে কিছুমানে অনলাইন ভিডিঅ'জো চায় কাৰেণ্ট এফেয়াৰ্ছ ভিডিঅ'জ চায় ফৰ এক্সাম্পল প্ৰশান্ত ধৱন ৱৰ্ল্ড এফেয়াৰ্ছ আৰু আপোনাৰ অমিত সেনগুপ্তা ফৰ জিঅ'গ্ৰাফি এনেকুৱা এইবোৰ বহুত মানে অমিত সেনগুপ্তা স্পেচিয়েলি ভিডিঅ'জবোৰ বহুত ভাল হয় কিছুমান জিঅ'গ্ৰাফিৰ ওপৰত যোনবোৰ ভিডিঅ'জ থাকে বহুত ভাল হয় গতিকে আপোনালোকে সেইবোৰ ফ্ৰী টাইমত যেতিয়া চাই আছে তাৰ পৰা ইম্পৰ্টেণ্ট কিছুমান সময়তো ৰিভিজনো হৈ যায় সেইবোৰ ভিডিঅ'জৰ লগত গতিকে ফ্ৰী টাইমত আপুনি চাই আছে ভাল কথা চাই পেলাই আপুনি তাতে যদি কিবা ইম্পৰ্টেণ্ট পালে সেই বস্তুটো এগেইন জট ডাউন কৰি থৈ দিব নিজৰ নোটছত লিখি থৈ দিব কাৰণ মনত নাথাকিব আদাৰৱাইজ হাউ উইল ইউ ৰিভাইজ ন গোটেইটা ভিডিঅ'টো খুলি খুলি আপুনি চাই থাকিব নোৱাৰে গতিকে লিখি থৈ দিব দেট ইজ ইম্পৰ্টেণ্ট চ' আৰু বাকী কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে কিছুমানে ধৰা কোচিং ইনষ্টিটিউটছবোৰৰ নিউজ চেনেলছবোৰ ফ'ল' কৰে ইউ কেন চি দেট অলছ' চবৰে নিজৰ নিজৰ এটা ৱে থাকে খালি এগেইন ইম্পৰ্টেণ্ট থিং ইজ দেট ইউ নোট ডাউন দ্য ইম্পৰ্টেণ্ট নিউজ আৰু এটা শেষৰ পিনে মই ক'ব খুজিছোঁ যে কাৰেণ্ট এফেয়াৰ্ছৰ ভেলিউটো কি হয় বা ইম্পৰ্টেঞ্চটো কি হয় মানে এনেকুৱা হ'ল যে আপোনাৰ প্ৰিলিমছৰ সময়তো সহায় হ'বই কাৰেণ্ট এফেয়াৰ্ছত বহুত কুৱেশ্যন সোধে আৰু এটা হ'ল যে আনচাৰ ৰাইটিং যেতিয়া কৰে আপুনি মেইনছত ফৰ এক্সাম্পল এছে ৰাইটিং তাতে কিছুমান কোৱালিটি যেনেকৈ লিডাৰশ্বিপ স্পৰ্টছমেনশ্বিপ এনেকুৱা নিচিনা আপুনি লেটেষ্ট যেতিয়া অলিম্পিক্সৰ নিউজ পঢ়িলে বা এনেকুৱা এচিভমেণ্টছবোৰ পঢ়িলে তাতে আপুনি ফিমেল অলিম্পিয়ানছ বা ফিমেল এথলিটছ আৰু মেল এথলিটছো তেখেতসকলৰ ধুনীয়াকৈ এক্সাম্পলছ নাম লিখি পেলাই এক্সাম্পলছ হিচাপে আপুনি এছেট লিখি দিব পাৰে বা আপোনাৰ GS আনচাৰটো লিখি দিব পাৰে এনেকুৱা ধৰণৰ যেতিয়া আপুনি নাম ইনক্লুড কৰিব ফেমাছ পাৰ্চনেলিটি ইনক্লুড কৰিব আপোনাৰ আনচাৰটো গ্ৰেভিটিটো বাঢ়ি যাব আৰু ভেলিউ এডিশ্যন হৈ যাব চ' কাৰেণ্ট এফেয়াৰ্ছ ইজ ইম্পৰ্টেণ্ট টু এড ভেলিউ টু ইয়ৰ আনচাৰ সেইকাৰণে আপুনি কাৰেণ্ট এফেয়াৰ্ছটো sometimes এটা ডাইৰেক্টলি কুৱেশ্যন নাহে কাৰেণ্ট এফেয়াৰ্ছ বেছড কিন্তু আপুনি কাৰেণ্ট এফেয়াৰ্ছ কৰি থৈ দিলে আনচাৰ্ছবোৰত ভেলিউ এড কৰিব পাৰিব উইচ উইল এম্প আপ ইয়ৰ আনচাৰ ইভেন মোৰ এণ্ড গিভ ইউ চাম এক্সট্ৰা মাৰ্কছ কম্পেয়াৰ টু আদাৰ্ছ গতিকে সেইকাৰণে কাৰেণ্ট এফেয়াৰ্ছ কৰাটো ইম্পৰ্টেণ্ট চ' এইখিনিয়ে হ'ল কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত মোৰ যিখিনি ষ্ট্ৰেটেজি আছিলে আপোনালোকে আশা কৰিছোঁ ভালদৰে বস্তুখিনি বুজি পাইছে আৰু যদি কিবা ডাউটছ থাকে তেনেহ'লে আপোনালোকে ইউটিউব কমেণ্ট ছেকশ্যনত ডাউটছখিনি লিখি দিব পাৰে আৰু কিবা যদি স্পেচিয়েল ভিডিঅ' ৰিকুৱেষ্ট থাকে সেইটো লিখি দিব ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব আৰু মোৰ এটা টেলিগ্ৰাম চেনেল আছে টেলিগ্ৰাম চেনেলটো জইন কৰি দিব তাতে মোৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ কিছুমান দিয়া আছে কিছুমানে সুধি থাকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ ক'ত পাম তাতে টেলিগ্ৰাম চেনেলটোত দিয়া আছে আৰু কিছুমান ফ্ৰী অফ কষ্ট মেটেৰিয়েল চ'ৰ্চেছো তাতে দিয়া আছে আপোনালোকে তাৰ পৰা ডাউনলোড কৰিব পাৰিব মোৰ টেলিগ্ৰাম চেনেলটোত লিংকটো দিয়া থাকিব ইন কমেণ্টছ আৰু ভিডিঅ'টো ভাল পালে লাইক কৰি দিব মই ক'লোঁ চাগে অলৰেডি আৰু যদি চেনেলটোও ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব এটা কৰি দিব আৰু আই উইল চি ইউ এগেইন নেক্সট টাইম অল দ্য বেষ্ট এস্পিৰেণ্টছ